আমি আজি দশমমান শ্ৰেণীৰ বিজ্ঞানৰ তৃতীয়টো পাঠ ধাতু আৰু অধাতু, মেটেল এণ্ড নন মেটেলছ, এই সম্পৰ্কে আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। এইটো এটা গুৰুত্বপূৰ্ণ পাঠ, যথেষ্ট দীঘল পাঠো, গতিকে তোমালোকে ভিডিঅ'টো চাই যাওঁতে হাল ওচৰত এটা কলম আৰু এখন বহী লগত ৰাখিবা। ইয়াত যিবিলাক পইণ্ট হাইলাইট কৰা যায় বা লিখা আছে সেইখিনি পইণ্ট তোমালোকে নিজৰ বহীত টুকি ল'বা, আৰু যদি কিবা ইম্পৰ্টেণ্ট পইণ্ট পোৱা নিচিনা লাগে তেতিয়া ভিডিঅ'টো পজ কৰি তোমালোকে সেইটো লিখি ল'বা। ধাতু আৰু অধাতু পাঠটোত আমি আজি পঢ়িম ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্ম, সিহঁতৰ ৰাসায়নিক ধৰ্ম, তাৰোপৰি ধাতুবিদ্যা অৰ্থাৎ মেটালাৰ্জি, ধাতু কেনেকৈ আহৰণ কৰা হয়, ধাতু কেনেকৈ শোধন কৰা হয়, তাৰ উপৰিও ধাতু ক্ষয়ভৱন আৰু ধাতুৰ ক্ষয় কেনেকৈ প্ৰতিৰোধ কৰিব পাৰি তাৰ উপায় সম্পৰ্কেও আমি আলোচনা কৰিম। গতিকে প্ৰথমে আমি চাওঁ ধাতুৰ ভৌতিক ধৰ্ম, ফিজিকেল প্ৰপাৰ্টিজ অফ মেটেল, এই সম্পৰ্কে। গতিকে প্ৰথম ধৰ্মটো হৈছে ধাতৱ ডিউটি, ধাতুবিলাকৰ এটা ডিউটি অৰ্থাৎ পোহৰ থাকে। বিশুদ্ধ ধাতুৰ পৃথিৱীখন চিকমিকীয়া হয়, তাৰ পৰা পোহৰৰ বিচ্ছুৰণ হয়। উদাহৰণস্বৰূপে দেখিছা এয়া সোণৰ বাৰ, গোল্ডেন বাৰ, ইয়াৰ পৰা চমক অৰ্থাৎ পোহৰ অহাৰ নিচিনা লাগিছে। ঠিক একেদৰে প্ৰায় সকলোবিলাক ধাতুৰেই পৃষ্ঠৰ পৰা এটা চিকমিকীয়া পোহৰ আহে, তাক কি বুলি কোৱা হয়, ধাতৱ ডিউটি, লাষ্টাৰ বুলি কোৱা হয়। আৰু উদাহৰণ তোমালোকে পালাই সোণৰূপ, যি ধাতু লিখা সকলোৰে ধাতৱ ডিউটি পাবাই। দ্বিতীয় ধৰ্মটো হৈছে কাঠিন্য, হাৰ্ডনেছ, ধাতুবিলাক সাধাৰণতে টান বা কঠিন। গতিকে উদাহৰণ তোমালোকে জানাই লোহা কিমান টান, কপাৰ কিমান টান, গতিকে ধাতুবিলাক সাধাৰণতে টান বা কঠিন হয়। কিন্তু ইয়াৰো ব্যতিক্ৰম আছে, ছডিয়াম আৰু লিথিয়াম ধাতু ইত্যাদি কেইটামান ধাতু কি হয়, অতি চনকা, অতি কোমল হয়, মানে সিহঁত ইমানেই কোমল, তাক তোমালোকে যিটো কিটচেন নাইফ, ৰন্ধনঘৰত ব্যৱহাৰ কৰা যিখন কটাৰী, তাৰো তোমালোকে কাটি টুকুৰা টুকুৰ কৰিব পাৰা। গতিকে ধাতুৰ ব্যতিক্ৰমো আছে, কঠিন নোহোৱা ব্যতিক্ৰমো আছে, সেইটো হৈছে ছডিয়াম বা লিথিয়াম, ছডিয়াম আৰু লিথিয়াম। তিন নম্বৰ ধৰ্মটোলৈ আহিছোঁ, ধাতুবিলাক সাধাৰণতে গোটা অৱস্থাত থাকে। প্ৰায়বিলাক ধাতু তোমালোকে দেখা সোণ, ৰূপ, লোহা, কপাৰ, এলুমিনিয়াম, যিয়েই নহওক, প্ৰায়বিলাক ধাতু সাধাৰণতে গোটা অৱস্থাত থাকে। কিন্তু তাৰো এটা ব্যতিক্ৰম আছে, এই দেখিছা সেইটো হ'ল পাৰা, মাৰ্কাৰী, কিন্তু ই থাকে সাধাৰণতে, ধাতু হ'লেও ই জুলীয়া অৱস্থাত থাকে। গতিকে তোমালোকে যিবিলাক ব্যতিক্ৰম থাকে সেইবিলাক মনত ৰাখি যাবা, উদাহৰণ মনত ৰাখিবা, ব্যতিক্ৰমবিলাক সাধাৰণতে পৰীক্ষাত অহা দেখা যায়। ইয়াৰ পিছৰ ধৰ্মটো যাওঁ আমি, সেইটো হৈছে ঘাত সহনীয়তা, মেলিয়েবিলিটি। এইটো বস্তুটো হৈছে যে ধাতুবিলাকক আমি মৰিয়াই মৰিয়াই পাতল পাত বনাব পাৰোঁ, মানে পাতল চেপেটা, যিমান চেপেটা কৰা মৰিয়াই মৰিয়াই কৰি থাকিব পাৰি। তো তোমালোকে দেখিছা যিটো আমাৰ হোটেলত যিটো কিছুমান মিঠাই থাকে তাত কি থাকে, ওপৰত চিলভাৰ ফইল লগোৱা থাকে আৰু গোল্ডেন ফইল লগোৱা থাকে, গতিকে সেইবিলাক সোণ আৰু ৰূপৰ পাত খালি ইমান পাতল কৰি দিয়া হৈছে যে দেখিছাই কিমান পাতল কৰিব পাৰি। গতিকে সেই ধৰ্মটোক কোৱা হয় ধাতুৰ মেলিয়েবিলিটি, সোণ আৰু ৰূপ আটাইতকৈ ঘাট সহনীয় মেলিয়েবল মেটেল ধাতু। ইয়াৰ পিছৰ ধৰ্মটো হৈছে নমনীয়তা, নমনীয়তাটো হৈছে যে ধাতুৰ পাত আমি কি কৰিব পাৰোঁ, দীঘল কৰি পাৱলৈ ৰূপান্তৰিত কৰিব পাৰোঁ, আমি দীঘল কৰি গৈ থাকিব পাৰোঁ আৰু সি ছিগি নাযায়। সোণ হৈছে আটাইতকৈ নমনীয় ধাতু, তাৰোপৰি তাম হওক, এলুমিনিয়াম হওক, তোমালোকে দেখি চাই তামবিলাকত কি থাকে, তাম থাকে, এলুমিনিয়াম থাকে, সেইবিলাক আমি একদম চেপেটা কৰি দীঘল কৰি তাৱলৈ ৰূপান্তৰ কৰিব পৰা যায়, সেইটো ইংৰাজীত কোৱা হয় ডাকটিলিটি, মেটেলছ আৰ ডাকটাইল। সোণ হৈছে আটাইতকৈ নমনীয় ধাতু, সোণটো ইমানেই নমনীয় ধাতু যে একদম সোণৰ পৰা 2 কিলোমিটাৰ দৈৰ্ঘ্যলৈকে আমি দীঘল তাঁৰ পাব পাৰোঁ যদি তাক দীঘল কৰি গৈ থকা হয়। সেইকেইটা হৈছে ধাতুৰ ভৌতিক ধৰ্ম। আৰু আছে, আমি চাওঁ নেক্সট ধৰ্মটো হৈছে ধাতু তাপ আৰু বিদ্যুতৰ সুপৰিবাহী, ধাতুৱে তাপ আৰু বিদ্যুৎ পৰিবহণ কৰে। তোমালোকে নিশ্চয় দেখিছা যিবিলাক আমাৰ ৰন্ধন গছকীয়া পাত্ৰ সেইবিলাক সাধাৰণতে ধাতুৱে নিৰ্মাণ কৰা হয়, তাৰোপৰি যিবিলাক ইলেক্ট্ৰিক পৰিবাহী তাঁৰ, বিদ্যুৎ পৰিবাহী তাঁৰ, সেইবিলাক থাকে, এলুমিনিয়াম থাকে আৰু কপাৰ থাকে, সেইবিলাক হৈছে কাৰণটো কেলে, কাৰণ হৈছে ইহঁত বিদ্যুতৰ সুপৰিবাহী, ইহঁতে বিদ্যুৎ পৰিবহণ কৰে। ৰূপ আৰু তাম হ'ল আটাইতকৈ সুপৰিবাহী
ধাতু সকলো ধাতুৱে পৰিবহণ কৰে, যদিও ৰূপ আৰু তাৰ হৈছে আটাইতকৈ সুপৰিবাহী। ইয়াৰ পিছৰ ধৰ্মটো হৈছে ঘনত্ব আৰু গলনাংক। ধাতুবিলাক সাধাৰণতে গোটা অৱস্থাত থাকে। গোটা অৱস্থাত থকা মানে কি, ইহঁতৰ ঘনত্ব বেছি। ঘনত্ব বেছি কাৰণে ইহঁত গোটা অৱস্থাত থাকে। তাৰ উপৰিও ইহঁতৰ গলনাংক সাধাৰণতে অতিশয় উচ্চ হয়, গলনাংক যথেষ্ট ওপৰত হয়। কিন্তু ধাতুবিলাকৰ ঘনত্ব কিহত কিহত কম, আমি আগতে পাইছিলোঁ যে যিকেইটা ধাতু সাধাৰণতে কোমল হয়, ছোডিয়াম আৰু পটেছিয়াম, ইহঁতৰ ঘনত্ব বাকীবিলাক ধাতুতকৈ সাধাৰণতে কম হয়। ইয়াৰ পিছৰ ধৰ্মটো হৈছে নিনাদি গুণ। তোমালোকে দেখিছা স্কুলৰ যিটো বেল, সেইটো তাত কি হয়, কাঠে যেতিয়া কোবাই দিয়ে এটা শব্দ উৎপন্ন হয়। বেল হওক, তাৰপৰা মন্দিৰৰ ঘণ্টা হওক, সেইবিলাক ধাতুৰে নিৰ্মাণ কৰা হয়, আৰু সেইকাৰণে যদি খুন্দা মৰা হয় তেতিয়া এটা ডাঙৰ শব্দ ওলায়। সেইটো কি বুলি কোৱা হয়, সোনোৰাচ বুলি কোৱা হয়। অৰ্থাৎ ধাতুবিলাকত আমি যদি খুন্দিয়াওঁ তেতিয়া মাত শব্দ উৎপন্ন কৰে ধাতুবিলাক। সেইটো কাৰণে এটা ই এটা গুৰুত্বপূৰ্ণ প্ৰপাৰ্টি, নিনাদি গুণ, সেইটো তোমালোকে মনত ৰাখিবা। গতিকে তোমালোকে ধাতুৰ এইকেইটা ভৌতিক ধৰ্ম মনত ৰাখিবা। এইবাৰ আমি আহোঁ অধাতু, অধাতুৰ ভৌতিক ধৰ্ম। গতিকে অধাতুৰ প্ৰথম যিটো ধৰ্ম আমি সেইটো ধাতুৰ নিচিনাকৈ একেদৰে চাওঁ। অধাতুৰ কোনো ধাতৱ দ্যুতি নাই। ধাতু যেনেকৈ আমি পাইছিলোঁ যে সিহঁতৰ চমক আছে অধাতুৰ, তেন্তে তেনেকুৱা কোনো চমক নাই। কিন্তু ইয়াতো এটা ব্যতিক্ৰম আছে, ব্যতিক্ৰমটো হৈছে আয়ডিন। আয়ডিনৰ সাধাৰণতে চমক দেখা যায়। দ্বিতীয়তে চাওঁ আমি কাঠিন্য। অধাতুবিলাক সাধাৰণতে কোমল হয়। ধাতুবিলাক আমি পাইছিলোঁ কঠিন, কিন্তু অধাতুবিলাক সাধাৰণতে কোমল দেখা যায়। কিন্তু তাৰো এটা ব্যতিক্ৰম আছে, সেইটো হৈছে হীৰা। তোমালোকে জানা হীৰা এটা অত্যন্ত টান পদাৰ্থ। তাৰোপৰি তৃতীয়টো ধৰ্ম হৈছে ভৌতিক অৱস্থা। আমি পাইছোঁ ধাতুবিলাক কি হয়, সাধাৰণতে কঠিন অৱস্থাত থাকে। কিন্তু যিবিলাক অধাতুবিলাক সাধাৰণতে কঠিন আৰু গেছীয় অৱস্থাত থাকে। মাত্ৰ ব্যতিক্ৰম এটা আছে, ব্ৰমিন। ব্ৰমিন তৰল অৱস্থাত পোৱা যায়। সেইটো চোৱা, ব্ৰমিনৰ এটা পাত্ৰ ৰখা হৈছে, ই সাধাৰণতে তৰল অৱস্থাত পোৱা যায়। তাৰ পিছৰ ধৰ্মটো হৈছে ঘাত সহনীয়তা, মেলিয়েবিলিটি। ধাতুবিলাকক যেনেকৈ মৰিয়াই মৰিয়াই পাতল পাত বনাব পাৰি, কিন্তু ধাতুবিলাকক তেনেদৰে মৰিয়াই পাতল পাত বনাব নোৱাৰি, ইহঁত ভাগি ছিগি যায়। সেইকাৰণে ধাতুবিলাক ঘাত সহনীয় নহয়। তাৰপিছত হৈছে নমনীয়তা। ধাতুবিলাক যেনেকৈ নমনীয়, সিহঁতক দীঘল তাঁৰ বনাব পাৰি, সিহঁত অৰ্থাৎ ডাকটাইল ইংৰাজীত, কিন্তু ধাতুবিলাক তেনেকুৱা নমনীয় নহয়। ধাতুবিলাক আমি দীঘল তাঁৰ, টানি টানি দীঘল তাঁৰ বনাব আমি সিহঁতক নোৱাৰোঁ। নেক্সট ধৰ্মলৈ আমি আহোঁ, ধাতুবিলাক তাপ আৰু বিদ্যুতৰ কুপৰিবাহী। কিন্তু ইয়াৰো এটা ব্যতিক্ৰম আছে, সেইটো হৈছে গ্ৰেফাইট। গ্ৰেফাইটে বিদ্যুৎ পৰিবহণ কৰে। ইয়াৰ পিছত আমি আহোঁ নেক্সট প্ৰপাৰ্টিটোলৈ, ঘনত্ব আৰু গলনাংক। ধাতুবিলাকৰ ঘনত্ব আৰু গলনাংক সাধাৰণতে নিম্ন। ধাতুবিলাকৰ আমি কি পাইছিলোঁ, সিহঁতৰ ঘনত্ব আৰু গলনাংক উচ্চ, কিন্তু ধাতুবিলাকৰ নিম্ন হয়। গতিকে ধাতুৰ যিটো হয় ধাতুৰ সেইটো সাধাৰণতে নহয়। তোমালোকে ধাতুখিনি মনত ৰাখিলে ধাতুখিনিও সোনকালেই বা সহজতে মনত ৰাখিব পাৰিবা। নেক্সট সময়ত হৈছে নিনাদি গুণ। ধাতুবিলাকক যেনেকৈ কোবালে বা মৰিয়ালে শব্দ উৎপন্ন হয়, কিন্তু ধাতুবিলাকৰ পৃষ্ঠক যদি আমি মৰিয়াওঁ তেতিয়া শব্দ উৎপন্ন নহয়। ধাতুবিলাক নিনাদি গুণ ধাতুবিলাকৰ নাই। গতিকে এইখিনি হৈছে ধাতু আৰু ধাতুবিলাকৰ ভৌতিক ধৰ্ম। তোমালোকে যদি ভালদৰে চোৱা দেখিবা যে দুয়োটা ধৰ্ম ইটো আনটোৰ বিপৰীত। গতিকে তোমালোকে যিকোনো এটা ধৰ্ম মনত ৰাখিলেই বাকীটো ধৰ্ম মনত ৰাখিব পাৰিবা। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে দেখিলা যে ধাতু আৰু অধাতুবিলাকৰ ভৌতিক ধৰ্ম কিন্তু পাৰ্থক্য থাকিলেও সিহঁতৰ বহুতখিনি ব্যতিক্ৰমো আছে। দুটামান আমি চাওঁ আকৌ, যে প্ৰায়বিলাক ধাতু গোটা বা কঠিন, কিন্তু পাৰা হৈছে জুলীয়া। সাধাৰণ অৱস্থাত পাৰা হৈছে জুলীয়া। দ্বিতীয়তে আমি চাওঁ যে প্ৰায়বিলাক ধাতুৰ গলনাংক অতি বেছি, কিন্তু গেলিয়াম আৰু চিজিয়াম এই দুটা ধাতুৰ গলনাংক তেনেই কম। অধাতুৰ ক্ষেত্ৰত আমি দেখিলোঁ যে প্ৰায়বিলাক অধাতু
সাধাৰণতে ধাতৱ দ্যুতি নাই, কিন্তু আয়োডিনৰ ধাতৱ দ্যুতি আছে। অধাতুবিলাক প্ৰায়বিলাক সাধাৰণতে কোমল হয়, কিন্তু হীৰা অধাতু হ'লেও ই যথেষ্ট টান। অধাতুবিলাকৰ সাধাৰণতে তাপ আৰু বিদ্যুতৰ অপৰিবাহী, কিন্তু গ্ৰেফাইট এবিধ অধাতু, ই হৈছে বিদ্যুতৰ পৰিবাহী। ধাতুবিলাক সাধাৰণতে অত্যন্ত কঠিন হয়, কিন্তু পটাছিয়াম, লিথিয়াম, ছডিয়াম আদি ধাতু আছে, যিবিলাক ধাতু সাধাৰণতে কটাৰীও কাটিব পাৰি। গতিকে ভৌতিক ধৰ্ম বেলেগ বেলেগ হ'লেও আমি কোনো এটা ধাতু নিৰ্দিষ্টকৈ পৃথক কৰিব নোৱাৰোঁ ধাতু অধাতুৰ পৰা, কাৰণ দুয়োটাৰ মাজত বহুতখিনি মিলো আছে। গতিকে কেৱল ভৌতিক ধৰ্মৰ ওপৰত ভিত্তি কৰি আমি ধাতু আৰু অধাতুৰ ভাগ বিতৰণ কৰিব নোৱাৰোঁ। তাৰ বাবে আমাক লাগিব ৰাসায়নিক ধৰ্ম। যদি আমি ৰাসায়নিক ধৰ্ম অধ্যয়ন কৰোঁ, তেতিয়া আমি নিৰ্দিষ্টকৈ বা বেছি ভালকৈ ধাতু আৰু অধাতুবিলাকক পৃথক কৰিব পাৰিম। গতিকে আমি ইয়াৰ পিছত পঢ়িম ধাতু আৰু অধাতুৰ ৰাসায়নিক ধৰ্মৰ পাৰ্থক্য বা ৰাসায়নিক ধৰ্মৰ ওপৰত। এইবাৰ আমি আহোঁ ধাতুৰ ৰাসায়নিক ধৰ্ম, কেমিকেল প্ৰপাৰ্টিজ অফ মেটেল, এই সম্পৰ্কে। প্ৰথমতে আমি চাম বতাহৰ সৈতে ধাতুৰ বিক্ৰিয়া, বতাহৰ সৈতে ধাতুৰ বিক্ৰিয়া বিষয়টো। প্ৰায় সকলো ধাতুৱে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি, বায়ুত থকা অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ধাতৱ অক্সাইড, মেটেল অক্সাইড উৎপন্ন কৰে। গতিকে যিটো বিক্ৰিয়াৰ যিটো ছিকুৱেঞ্চটো হৈছে, ধাতু যোগ অক্সিজেন সমান ধাতৱ অক্সাইড। উদাহৰণ আমি ল'ব পাৰোঁ, কপাৰ আৰু অক্সিজেন লগ লাগিলে কপাৰ অক্সাইড সৃষ্টি হয়। কিন্তু সকলো ধাতুৱে সমান বেগে বা সমানটো তীব্ৰতাৰে বিক্ৰিয়া নকৰে। ধাতুবিলাকৰ আমি আগতে চাই প্ৰথম যিটো পাঠত পঢ়ি আছিলোঁ, ধাতুৰ সক্ৰিয়তা শ্ৰেণী, সেই সক্ৰিয়তা শ্ৰেণীত ধাতুৰ সক্ৰিয়তাৰ ওপৰত নিৰ্ভৰ কৰি ধাতুৱে বতাহৰ লগত বা বায়ুৰ লগত বিক্ৰিয়া কৰে। যিহেতু প্ৰথম যিখিনি মূল আটাইতকৈ সক্ৰিয় ধাতু ছডিয়াম, পটেছিয়াম আদি ধাতুৱে ধাতুৰ সৈতে বতাহৰ সৈতে ইমানেই সক্ৰিয়ভাৱে বিক্ৰিয়া কৰে যে সিহঁতক মুকলিকৈ ৰাখিবই নোৱাৰে। যদি মুকলিকৈ ৰখা হয়, তেতিয়া সিহঁতে বিক্ৰিয়া কৰি জুই জ্বলি উঠিব পাৰে। সেইটো কাৰণে সিহঁতক মুকলিকৈ বায়ু সংস্পৰ্শত নাৰাখিবলৈ ইয়াক কেৰাচিন তেলত টেমাত ডুবাই ৰখা হয়, ইয়াৰ পিছৰ যিবিলাক সক্ৰিয় ধাতু মেগনেচিয়াম, এলুমিনিয়াম, জিংক, লেড আদিবিলাকে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি জাৰণ উৎপন্ন কৰি ক্ষয় হয়। সেইকাৰণে সিহঁতক ৰক্ষা কৰিবলৈ আমি অক্সাইডৰ এটা তৰপ দিয়া হয়, যাতে সিহঁতে অধিক জাৰণ ঘটি ক্ষয় নাযায়। সক্ৰিয়তা শ্ৰেণীৰ আটাইতকৈ তলত থকা যিটো গোল্ড, চিলভাৰ আদি ধাতুৱে উচ্চতা উষ্ণ হ'লেও অক্সিজেনৰ লগত কোনো বিক্ৰিয়া নকৰে। গতিকে তোমালোকে দেখিলা কিছুমান ধাতুৱে ভায়লেণ্টলি বা সক্ৰিয়ভাৱে বিক্ৰিয়া কৰে, কিছুমান ধাতুৱে তাতকৈ কম খাপত বিক্ৰিয়া কৰে, আৰু কিছুমানে একেবাৰে উচ্চ উষ্ণতাটো বিক্ৰিয়া নকৰে। গতিকে প্ৰত্যেক ধাতুৰ নিজৰ সক্ৰিয়তাৰ ক্ৰম অনুসৰি বিক্ৰিয়া কৰাৰ বেগ বেলেগ বেলেগ। এতিয়া আমি প্ৰায় আহিছোঁ যিবিলাক ধাতৱ অক্সাইড, ধাতৱ অক্সাইড ইতিমধ্যে আমি প্ৰায় আহিছোঁ যে ধাতৱ অক্সাইডবিলাক ক্ষাৰকীয় হয়। কিন্তু কিছুমান ধাতৱ অক্সাইড আছে যিবিলাকে আম্লিক আৰু ক্ষাৰকীয় উভয় ধৰ্মকে দেখুৱায়। যিবিলাক ধাতৱ অক্সাইডে এচিড আৰু ক্ষাৰক দুয়ো লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে, সিহঁতক আমি কি বুলি কওঁ, উভধৰ্মী অক্সাইড, এম্ফোটেৰিক অক্সাইড বুলি কোৱা হয়। গতিকে উদাহৰণ এটা ল'ব পাৰোঁ আমি এলুমিনিয়াম অক্সাইড। এলুমিনিয়াম অক্সাইডে এচিড, হাইড্ৰক্লৰিক এচিড যি এটা এচিড, তাৰ সৈতে বিক্ৰিয়া কৰি এলুমিনিয়াম ক্লৰাইড, ই এটা ছল্ট, এটা লৱণ উৎপন্ন কৰে। ঠিক একেদৰে আকৌ সেই একেটা এলুমিনিয়াম অক্সাইডে ছডিয়াম হাইড্ৰক্সাইড, ই এটা বেছ খাৰ, তাৰ সৈতে বিক্ৰিয়া কৰি ছডিয়াম এলুমিনেট বা ছডিয়াম এলুমিনেট এলুমিনিয়াম অক্সাইড আৰু H2O পানী উৎপন্ন কৰে। গতিকে এলুমিনিয়াম অক্সাইডে ধাতৱ অক্সাইড যি এচিডৰ লগত বিক্ৰিয়া কৰিও লৱণ আৰু পানী উৎপন্ন কৰে, আৰু খাৰৰ লগত বিক্ৰিয়া কৰিও লৱণ আৰু পানী উৎপন্ন কৰে। গতিকে এনে যিবিলাক ধাতৱ অক্সাইড, সিহঁতক উভধৰ্মী ধাতৱ অক্সাইড বুলি কোৱা হয়। প্ৰায়বিলাক ধাতৱ অক্সাইড পানীত অদ্ৰৱণীয়, পানীত দ্ৰৱণীয় নহয়। কিন্তু ইয়াতো ব্যতিক্ৰম আছে, কিছুমান ধাতৱ অক্সাইড আছে যিয়ে পানীত দ্ৰৱীভূত হৈ খাৰ উৎপন্ন কৰে। উদাহৰণস্বৰূপে ছডিয়াম অক্সাইড, ছডিয়াম অক্সাইডে পানীত দ্ৰৱীভূত হৈ ছডিয়াম হাইড্ৰক্সাইড উৎপন্ন কৰে, যি এটা খাৰ। এইবাৰ আমি আহোঁ
পানীৰ সৈতে ধাতুৰ বিক্ৰিয়া, এই সম্পৰ্কে ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰি ধাতৱ অক্সাইড, মেটেল অক্সাইড আৰু হাইড্ৰজেন উৎপন্ন কৰে। আনহাতে যিবিলাক ধাতৱ অক্সাইড পানীত দ্ৰৱীভূত হয় সিহঁতে ধাতুৰ হাইড্ৰক্সাইড উৎপন্ন কৰে। গতিকে যিটো বিক্ৰিয়াৰ ছিকুৱেঞ্চটো হ'ল ধাতু যোগ পানী, ধাতৱ অক্সাইড আৰু হাইড্ৰজেন, আৰু ধাতৱ অক্সাইডে পুনৰ পানীৰ সৈতে বিক্ৰিয়া কৰি ধাতুৰ হাইড্ৰক্সাইড উৎপন্ন কৰে। এই ক্ষেত্ৰতো বিক্ৰিয়াৰ বেগ ধাতুৰ সক্ৰিয়তাৰ ওপৰত নিৰ্ভৰ কৰে। যিবিলাক অতি সক্ৰিয় ধাতু সিহঁতৰ বিক্ৰিয়াৰ বেগ তীব্ৰ হয় আৰু লগতে ভায়লেণ্ট, মানে তাত তাপৰ উৎপত্তি হয়। আনহাতে যিবিলাক কম সক্ৰিয় ধাতু সিহঁতৰ ক্ষেত্ৰত বিক্ৰিয়া গতিবেগ কমি কমি গৈ থাকে। গতিকে আমি চাওঁ যিবিলাক অতি সক্ৰিয় ধাতু ছ'ডিয়াম পটেছিয়াম সিহঁতে ঠাণ্ডা পানীৰ লগতো প্ৰবল বেগে বিক্ৰিয়া কৰে, আৰু বিক্ৰিয়াত যিমান তাপ সৃষ্টি হয় সেই তাপৰ বাবে উৎপন্ন হোৱা হাইড্ৰজেন গেছ নিমিষতে জ্বলি উঠে। তোমালোকে ছবিত দেখা নিচিনাকৈ হাইড্ৰজেন গেছ ইয়াত জ্বলি উঠা দেখিবলৈ পায়। গতিকে ছ'ডিয়াম আৰু পটেছিয়াম ইয়াৰ পানীৰ সৈতে বিক্ৰিয়া অতিশয় ভায়লেণ্ট বা অতিশয় তাপবৰ্জী হয়। ইয়াৰ পিছৰ সক্ৰিয় ধাতু কেলছিয়াম, কেলছিয়ামৰ বিক্ৰিয়া বেগ কমল কম প্ৰবল হয়, অৰ্থাৎ ছ'ডিয়াম পটেছিয়ামতকৈ ইয়াৰ বিক্ৰিয়া বেগ কম। বিক্ৰিয়াত উৎপন্ন হাইড্ৰজেন গেছ এইটো উৎপন্ন হয়, কিন্তু সেই হাইড্ৰজেন গেছ জ্বলি উঠিব পৰাকৈ বিক্ৰিয়াত তাপ উৎপন্ন নহয়, তাপ উৎপন্ন হয় কিন্তু সেই তাপ জ্বলি উঠাৰ বাবে পৰ্যাপ্ত নহয়। গতিকে যিটো হাইড্ৰজেন গেছ উৎপন্ন হয় সিহঁতে ধাতুৰ তলত লাগি লাগি ধৰে আৰু সেই ধাতুটো পানীত উপঙি উঠে। গতিকে বিক্ৰিয়াৰ যিটো সংকেত সেইটো হৈছে কেলছিয়াম আৰু H2, কেলছিয়াম হাইড্ৰক্সাইড আৰু H2। ঠিক একেদৰে মেগনেছিয়ামে ঠাণ্ডা পানীৰ লগত বিক্ৰিয়া নকৰে, সিহঁতে গৰম পানীৰ লগতহে বিক্ৰিয়া কৰে। মেগনেছিয়াম কেলছিয়ামতকৈও কম সক্ৰিয় ধাতু, আৰু ইয়াতো সেই একে হাইড্ৰজেন গেছ ধাতুৰ পিছ তলত লাগি ধৰাৰ বাবে মেগনেছিয়াম ধাতু পানীত উপঙি উঠে। গতিকে তোমালোকে দেখি আহিছা কেলছিয়ামে বিক্ৰিয়া বেগ কম প্ৰবল, মেগনেছিয়ামৰ বিক্ৰিয়া বেগ আৰু কম প্ৰবল। ইয়াতকৈ যিবিলাক কম প্ৰবল ধাতু যেনে এলুমিনিয়াম, আইৰণ, জিংক, ইহঁতে উতলা পানীৰ বাষ্পৰ লগতহে বিক্ৰিয়া কৰে, সিহঁতে গৰম পানীৰ লগতো বিক্ৰিয়া নকৰে, উতলা পানীৰ বাষ্পৰ লগত বিক্ৰিয়া কৰে। গতিকে সংকেতটো, এলুমিনিয়ামৰ সংকেতটো হৈছে Al+H2O, Al2O3+3H2। কিন্তু যিবিলাক আটাইতকৈ কম সক্ৰিয় ধাতু লেড, কপাৰ, চিলভাৰ, গোল্ড আদি ধাতুৱে পানীৰ সৈতে মুঠেও বিক্ৰিয়া নকৰে। গতিকে তোমালোকে কি শিকিলা, যে বিক্ৰিয়াৰ বেগ ধাতুৰ সক্ৰিয়তাৰ ওপৰতহে নিৰ্ভৰ কৰে, আৰু সক্ৰিয় ধাতু অনুসৰি সিহঁতে ঠাণ্ডা পানী, গৰম পানী, উতলা পানী, বাষ্প আদিৰ সৈতেহে বিক্ৰিয়া কৰে। এইবাৰ আমি আহোঁ এচিডৰ সৈতে ধাতুৰ বিক্ৰিয়া। যিকোনো ধাতুৱে এচিডৰ, লঘু এচিডৰ সৈতে বিক্ৰিয়া কৰি লৱণ, ছল্ট আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। সদায় লঘু এচিড লোৱা হয় কাৰণ কাঢ় এচিড ল'লে তাৰ বিক্ৰিয়াত তাপ বেছি উৎপন্ন হয় আৰু গতিকে ই যথেষ্ট ভায়লেণ্ট ৰিয়েকশ্যন হ'ব পাৰে, তাৰ পৰা ক্ষতি হ'ব পাৰে, সেইকাৰণে লঘু এচিড লোৱা হয়। গতিকে ধাতু আৰু লঘু এচিড ল'লে আমাৰ কি উৎপন্ন হয়, ধাতৱ লৱণ আৰু ছল্ট আৰু লগতে হাইড্ৰজেন গেছ উৎপন্ন হয়। উদাহৰণস্বৰূপে আমি লওঁ মেগনেছিয়াম আৰু হাইড্ৰক্লৰিক এচিড লগ লাগিলে উৎপন্ন হয় মেগনেছিয়াম ক্লৰাইড আৰু হাইড্ৰজেন গেছ। এলুমিনিয়াম আৰু হাইড্ৰক্লৰিক এচিড লগ লাগিলে উৎপন্ন হয় এলুমিনিয়াম ক্লৰাইড আৰু হাইড্ৰজেন গেছ। আৰু আইৰণ আৰু হাইড্ৰক্লৰিক এচিড লগ লগালে উৎপন্ন হয় ফেৰিক ক্লৰাইড বা আইৰণ ক্লৰাইড আৰু হাইড্ৰজেন গেছ। এইকাৰণে এটা দৰকাৰী তোমালোকৰ এটা বিষয় এটা আছে, সেইটো হৈছে একুৱাৰেজিয়া। একুৱাৰেজিয়া হৈছে এবিধ এচিডৰ মিশ্ৰণ, তিনিভাগ হাইড্ৰক্লৰিক এচিড আৰু এভাগ নাইট্ৰিক এচিড লগ লাগিলে আমি একুৱাৰেজিয়া বা অম্লৰাজ পাওঁ। ই অতিশয় শক্তিশালী এটা দ্ৰৱ। ইয়াত আনকি সোণ আৰু প্লেটিনাম, যি অতি কম সংখ্যক বিকাৰকত দ্ৰৱীভূত হয়, ই সোণ আৰু প্লেটিনামকো দ্ৰৱীভূত কৰিব পাৰে। গতিকে তোমালোকে নামটো মনত ৰাখিব পাৰা, একুৱাৰেজিয়া বা অসমীয়াত কোৱা হয় অম্লৰাজ। এয়া হৈছে ধাতুৰ সৈতে এচিডৰ বিক্ৰিয়া। ধাতুৱে এচিডৰ সৈতে নাইট্ৰিক এচিডৰ সৈতে বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ উৎপন্ন কৰে, যদিও সেই হাইড্ৰজেন গেছ লগা সোনকালে অতি সোনকালেই পানীলৈ ৰূপান্তৰিত হৈ যায়। গতিকে তোমালোকক সুধিব পাৰে, যদি নাইট্ৰিক এচিডৰ সৈতে বিক্ৰিয়া হয় তেতিয়া
পানী উৎপন্ন হয় নে হাইড্ৰজেন গেছ উৎপন্ন হয়, তেতিয়া তোমালোকে লিখিবা যে হাইড্ৰজেন গেছ উৎপন্ন হয়, কিন্তু লগে লগে সেই হাইড্ৰজেন গেছ পানীলৈ ৰূপান্তৰিত হৈ যায়, কাৰণ নাইট্ৰিক এচিড এটা শক্তিশালী বিজাৰক হয়। এইবাৰ আমি আহোঁ ধাতুৱে আন ধাতৱ লৱণৰ সৈতে কেনেদৰে বিক্ৰিয়া কৰে। গতিকে ধাতুৱে আন ধাতুৰ চল্টৰ সৈতে কেনেদৰে বিক্ৰিয়া কৰে। যদি আমাক দুটা ধাতু দিয়া আছে, এ আৰু বি, বি ধাতু এ দিয়া আছে আৰু বি ধাতু লৱণৰ দ্ৰৱ, বি ধাতুৰ চল্ট চলিউশ্যন আমাক দিয়া আছে, আৰু আমি জানো এ ধাতু বি ধাতুতকৈ বেছি সক্ৰিয়, তেতিয়া এ ধাতুৱে বি ধাতু লৱণৰ দ্ৰৱৰ পৰা বিক অপসাৰিত কৰিব, বিক ডিছপ্লেচ কৰিব আৰু নিজেই বি জেগাত বহি ল'ব। অৰ্থাৎ কি সৃষ্টি হ'ব, এ ধাতু লৱণৰ দ্ৰৱ আৰু ধাতু বিটো অকলশৰীয়াকৈ থাকি যাব। কিন্তু তাৰ বাবে কি হ'ব লাগিব, যে এই ধাতুটো বি ধাতুতকৈ বেছি সক্ৰিয় হ'ব লাগিব, অৰ্থাৎ যিটো সক্ৰিয়তাৰ যিটো ছিৰিজ, ৰিয়েক্টিভিটি যিটো ছিৰিজ, তাত এই ধাতুৰ জেগা বি ধাতুতকৈ ওপৰত হ'ব লাগিব। উদাহৰণস্বৰূপে আমি যদি জিংক আৰু কপাৰ ছালফেট লওঁ, ইয়াত কি হয়, যিটো জিংক, জিংকটো কপাৰতকৈ অধিক সক্ৰিয়, তেতিয়া জিংকে কপাৰ ছালফেটৰ দ্ৰৱৰ পৰা কপাৰক ডিছপ্লেচ কৰিব, কপাৰক অপসাৰিত কৰি কি সৃষ্টি কৰে, জিংক ছালফেট সৃষ্টি কৰে আৰু কপাৰটো অকলশৰীয়াকৈ থাকি যায়। গতিকে তাৰ বাবে আমাৰ যিটো ধাতুৰ সক্ৰিয়তা কম, যিটো ৰিয়েক্টিভিটি ছিৰিজ, সেইটো আমাক মনত ৰাখিব লাগে। ইতিমধ্যে আমি প্ৰথম যিটো পাঠ তাত পঢ়িছিলোঁ, যদি আৰু এবাৰ চাই লওঁ, ধাতুৰ যিটো সক্ৰিয়তা কম, যিটো ৰিয়েক্টিভিটি ছিৰিজ, সেইখন হৈছে ধাতুবিলাকক সিহঁতৰ সক্ৰিয়তাৰ নিম্নক্ৰমত ওপৰৰ পৰা তললৈ সজাই প্ৰস্তুত কৰা যিখন তালিকা, তাকে সক্ৰিয়তাৰ ক্ৰম বুলি কোৱা হয়। যিখন সক্ৰিয়তাৰ যিটো ছিৰিজ, সেইটো হৈছে এইটো পটেছিয়াম সকলোতকৈ সক্ৰিয়, তাৰ পৰা ছোডিয়াম, তাৰপিছত সক্ৰিয় কেলছিয়াম, মেগনেছিয়াম, এলুমিনিয়াম, কাৰ্বন, জিংক, কাৰ্বন ধাতু নহয়, জিংক, আইৰণ, টিন, লেড, কপাৰ, ছিলভাৰ, গোল্ড। গতিকে আটাইতকৈ সক্ৰিয় ধাতুটো হৈছে ছোডিয়াম আৰু পটেছিয়াম, তাৰপিছত কেলছিয়াম, মেগনেছিয়াম, এলুমিনিয়াম, কাৰ্বন, জিংক, আইৰণ, টিন, লেড, হাইড্ৰজেন, কপাৰ, ছিলভাৰ আৰু টিন। ইয়াক কেনেকৈ মনত ৰাখিব পৰা, প্লিজ ষ্টপ, প্লিজৰ পৰা পটেছিয়াম আহিব, ষ্টপৰ পৰা ছোডিয়াম আহিব, কলিঙৰ পৰা কেলছিয়াম আহিব, মিৰ পৰা মেগনেছিয়াম আহিব, এইটো এলুমিনিয়াম, কেৰলছৰ পৰা কাৰ্বন আহিব, জেব্ৰাৰ পৰা জিংক, ইনষ্টেডৰ পৰা আইৰণ, ট্ৰাইৰ পৰা টিন, লাৰ্ণিঙৰ পৰা লেড, হাওৰ পৰা হাইড্ৰজেন, কপাৰৰ পৰা কপাৰেই, চেপছৰ পৰা ছিলভাৰ আৰু গোল্ডৰ পৰা গোল্ড। প্লিজ ষ্টপ কলিং মি এ কেয়াৰলেছ জেব্ৰা ইনষ্টেড ট্ৰাই লাৰ্ণিং হাউ কপাৰ চেপছ গোল্ড। তোমালোকে এই ছিকুৱেঞ্চটো মনত ৰাখি ধাতুৰ যিখন সক্ৰিয়তা ছিৰিজ, সেইটো তোমালোকে মনত ৰাখিব পাৰা। গতিকে ইয়াত থকা যিবিলাক ওপৰৰ ধাতু, যদি আমাক দিয়া থাকে পটেছিয়াম আৰু মেগনেছিয়াম, পটেছিয়াম দিয়া থাকে আৰু মেগনেছিয়ামৰ চল্লা দিয়া থাকে, তেতিয়া পটেছিয়ামে মেগনেছিয়ামৰ যিটো লৱণ, তাৰ পৰা মেগনেছিয়ামক অপসাৰিত কৰিব। কিয়, কাৰণ পটেছিয়াম মেগনেছিয়ামতকৈ অধিক সক্ৰিয় ধাতু। ঠিক একেদৰে যদি আমাক দিয়া থাকে কেলছিয়াম আৰু আইৰণৰ চল্টৰ এটা দ্ৰৱ দিয়া থাকে, তেতিয়া কেলছিয়ামে আইৰণ চল্টৰ দ্ৰৱৰ পৰা আইৰণক অপসাৰিত কৰিব। কিয়, কাৰণ কেলছিয়াম আইৰণতকৈ অধিক সক্ৰিয়। গতিকে এই সক্ৰিয়তা শ্ৰেণীখনৰ যিখন ছিৰিজ, এই ছিৰিজৰ মতে ধাতুৱে এটা ধাতুক লৱণৰ পৰা আনটোক অপসাৰিত কৰিব পাৰে। তোমালোকে সেইটো কাৰণে এই যিখন সক্ৰিয়তা টেবুল, এইখনক তোমালোকে মনত ৰখা অতিশয় দৰকাৰী। এইবাৰ আমি আহোঁ ধাতুৰ সৈতে ধাতুৰ বিক্ৰিয়া, মেটেলছ ৰিয়েকশ্যন উইথ নন মেটেলছ, এই সম্পৰ্কে। তাৰ আগতে দুটামান কথা জানিব লাগিব আমি, যে যিকোনো মৌলৰ ধাতুৱেই হওক বা অধাতুৱেই হওক, সিহঁতৰ ৰাসায়নিক সক্ৰিয়তা নিৰ্ভৰ কৰে সিহঁতৰ পৰমাণুৰ যোগ্যতা কক্ষৰ ভেলেন্সিল সম্পূৰ্ণ কৰাৰ প্ৰৱণতাৰ ওপৰত। প্ৰত্যেক পৰমাণুৱে, প্ৰত্যেক মৌলৈ সিহঁতৰ যোগ্যতা খোল বা ভেলেন্সিল সম্পূৰ্ণ কৰাৰ প্ৰয়াস কৰে আৰু তাৰ প্ৰৱণতাৰ ওপৰত নিৰ্ভৰ কৰি সিহঁতৰ ৰাসায়নিক সক্ৰিয়তাৰ ব্যাখ্যা কৰা হয়। ধাতুৱে যোগ্যতা খোল, যিটো ভেলেন্সিল বা যিটো শেহৰ যিটো খোল, তাৰ পৰা ইলেক্ট্ৰন এৰি দি কেটায়ন গঠন কৰে। ইলেক্ট্ৰন এৰি দিলে সিহঁতক কি হৈ যায়, তাৰ যিটো ধনাত্মক আয়ন, সেই তাৰ পৰিমাণ বাঢ়ি যায় আৰু সেইকাৰণে এইটো কি বুলি কোৱা হয়, কেটায়ন বুলি কোৱা হয়। ঠিক একেদৰে অধাতুৱে যোগ্যতা খোলৰ অষ্টক পূৰা কৰিবলৈ আঠটা ইলেক্ট্ৰন হ'লে যোগ্যতা খোল পূৰা হয়, শেহৰ খোলটো পূৰা হয়, সিহঁতে ইলেক্ট্ৰন গঠন গ্ৰহণ কৰে। ইলেক্ট্ৰন গ্ৰহণ কৰিলে ধাতুত কি হ'ব, যিটো ঋণাত্মক আয়ন, নিগেটিভ আয়নৰ পৰিমাণ বাঢ়ি যাব আৰু সেইকাৰণে তাক কি বুলি কোৱা হয়, এনায়ন বুলি কোৱা হয়, এনায়ন গঠন কৰে। এনেদৰে ধাতুৰ পৰা অধাতুলৈ ইলেক্ট্ৰন
ট্ৰান্সফাৰ হ'লে, ইলেক্ট্ৰন স্থানান্তৰ হ'লে যিটো ধাতু যিটো যৌগ গঠন হয় তাক কি বুলি কোৱা হয়, আয়নীয় যৌগ বা ইলেক্ট্ৰোযোজী যৌগ বুলি কোৱা হয়। আয়নীয় যৌগ কাৰণ আয়ন আদান প্ৰদান হৈছে, বা ইলেক্ট্ৰোযোজী যৌগ কাৰণ ইলেক্ট্ৰন আদান প্ৰদান হৈছে, সেইবাবে তাৰ নামটো ইলেক্ট্ৰোযোজী বা আয়নীয় যৌগ বুলি কোৱা হয়। এতিয়া আমি চাওঁ কিছু যিবিলাক ধাতু সক্ৰিয় বা যিবিলাক ধাতু কম সক্ৰিয় সিহঁতৰ ইলেক্ট্ৰনীয় বিন্যাস চাওঁগে আমি। এতিয়া চোৱা, ছোডিয়ামৰ যিটো ইলেক্ট্ৰনীয় বিন্যাস পৰমাণু ক্ৰমাংক হৈছে 11, আৰু যিটো ইলেক্ট্ৰনীয় বিন্যাস সেইটো হৈছে 281। আনহাতে পটাচিয়ামৰ যিটো ইলেক্ট্ৰনীয় বিন্যাস সেইটো হৈছে 2881, ইয়াৰ পৰমাণু ক্ৰমাংক 19। কিন্তু তোমালোকে দেখিবা যিটো তাৰ সক্ৰিয়তা ছিৰিজ, তাত পটেচিয়াম ছোডিয়ামতকৈ আগত আছে। ইয়াৰ কাৰণটো কি, যিহেতু পটেচিয়ামৰ চাৰিটা খোল আছে, অৰ্থাৎ পটেচিয়ামৰ যিটো ধাতুৰ যিটো আন্তঃআণৱিক আকাৰ সেইটো ছোডিয়ামতকৈ ডাঙৰ। সেইকাৰণে ডাঙৰ হোৱাৰ বাবে তাৰ যিটো নিউক্লিয়াছে যিটো আকৰ্ষণ কৰি থাকে সেই শক্তিটো ছোডিয়ামতকৈ কম। ডাঙৰ হ'লে তাৰ শক্তিটো কমি কমি গৈ থাকিব, সেইকাৰণে সি ছোডিয়ামতকৈ সোনকালে ইলেক্ট্ৰন এৰি দিব পাৰে। সেইকাৰণে সি ছোডিয়ামতকৈ সক্ৰিয়তা শ্ৰেণীত আগত আছে। ঠিক একেদৰে মেগনেচিয়াম আছে, মেগনেচিয়ামৰ ভেলেন্স চেলত আছে 2টা ইলেক্ট্ৰন, আৰু কেলছিয়ামৰো ভেলেন্স চেলত বা যোজ্যতা কোলত আছে 2টা ইলেক্ট্ৰন। কিন্তু কেলছিয়াম অণুৰ যিহেতু আকাৰটো ডাঙৰ মেগনেচিয়ামতকৈ, সেইকাৰণে কেলছিয়ামটো মেগনেচিয়ামতকৈ আগত তোমালোকে দেখিবা। গতিকে কেলছিয়ামটো মেগনেচিয়ামতকৈ সক্ৰিয়তা শ্ৰেণীত আগত আছে। আৰু প্ৰত্যেক ধাতু যিবিলাক ধাতু দেখিছে তাত কি আছে, যিটো যোজ্যতা খোল তাত 1টা 2টা 3টা ইলেক্ট্ৰন, 1টা 2টা 3টা ইলেক্ট্ৰনহে থকা দেখা যায়। গতিকে ইহঁতে যিটো অষ্টক 8টা ইলেক্ট্ৰন পূৰা কৰিবলৈ ইহঁতক কেইটা লাগে, ছোডিয়ামক 7টা ইলেক্ট্ৰন লাগে যদি সি ইলেক্ট্ৰন গ্ৰহণ কৰে। কিন্তু 7টা ইলেক্ট্ৰন গ্ৰহণ কৰোঁ তাক যিটো শক্তিৰ প্ৰয়োজন হ'ব তাতকৈ 1টা ইলেক্ট্ৰন এৰি দিলে তাতকৈ কম শক্তিৰ প্ৰয়োজন হ'ব, সেইটো বেছি সহজ হ'ব। সেইকাৰণে সি 7টা ইলেক্ট্ৰন গ্ৰহণ কৰাতকৈ 1টা ইলেক্ট্ৰন ত্যাগ কৰি সি সুস্থিৰ সজ্জা লাভ কৰে। ঠিক একেদৰে মেগনেচিয়ামেও অষ্টক সম্পূৰ্ণ কৰিবলৈ 6টা ইলেক্ট্ৰন গ্ৰহণ কৰাৰ সলনি 2টা ইলেক্ট্ৰন এৰি দি সুস্থিৰ সজ্জা লাভ কৰে। আনহাতে এলুমিনিয়ামো সেইকে 3টা ইলেক্ট্ৰন এৰি দি সুস্থিৰ সজ্জা লাভ কৰে। গতিকে ইহঁত হৈছে ধাতু আৰু ইহঁতে ইলেক্ট্ৰন এৰি দি সুস্থিৰ সজ্জা লাভ কৰে। ঠিক একেদৰে যদি অধাতুলৈ আমি আহোঁ, অধাতুত চোৱা নাইট্ৰজেনৰ যিটো পৰমাণু ক্ৰমাংক সেইটো হৈছে 7, আৰু ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হৈছে 2, 5। এতিয়া ই 5টা ইলেক্ট্ৰন এৰি দিওঁ দিয়াতকৈ 3টা ইলেক্ট্ৰন গ্ৰহণ কৰিলে ইয়াৰ যিটো ইলেক্ট্ৰনিক যিটো যোজ্যতা খোল সেইটো পূৰা হয়। সেইকাৰণে সি 5টা ইলেক্ট্ৰন এৰি দিয়াতকৈ 3টা ইলেক্ট্ৰন গ্ৰহণ কৰি অষ্টক সম্পূৰ্ণ কৰে। ঠিক একেদৰে অক্সিজেনো কি কৰে, 2টা ইলেক্ট্ৰন গ্ৰহণ কৰি অষ্টক সম্পূৰ্ণ কৰে। ফ্লৰিনে 1টা ইলেক্ট্ৰন গ্ৰহণ কৰি অষ্টক সম্পূৰ্ণ কৰে। তেনেদৰে ফসফৰাছো 3টা ইলেক্ট্ৰন গ্ৰহণ কৰি অষ্টক সম্পূৰ্ণ কৰে। ছালফাৰেও 2টা ইলেক্ট্ৰন গ্ৰহণ কৰি অষ্টক 8টা ভেলেন্স ইলেক্ট্ৰন সম্পূৰ্ণ কৰে। আৰু ক্লোৰিনেও 1টা ইলেক্ট্ৰন গ্ৰহণ কৰি তাৰ অষ্টক সম্পূৰ্ণ কৰে। অৰ্থাৎ ধাতু আৰু অধাতুৱে কি কৰে, ইলেক্ট্ৰন ত্যাগ কৰিবলৈ সহজ, কাৰণে ইলেক্ট্ৰন ত্যাগ কৰে, আৰু অধাতুৱে ইলেক্ট্ৰন গ্ৰহণ কৰিবলৈ সহজভাৱে সি ইলেক্ট্ৰন গ্ৰহণ কৰে। এইবাৰ আমি আহোঁ ধাতুৱে অধাতুৰ সৈতে কেনেদৰে বিক্ৰিয়া কৰি যৌগ গঠন কৰে তাৰ দুটামান উদাহৰণলৈ। প্ৰথমতে আমি চাওঁ ছোডিয়াম ক্লোৰাইড NaCl-ৰ গঠন। গতিকে ছোডিয়াম ক্লোৰাইডত কি থাকিব, ছোডিয়াম থাকিব, ছোডিয়ামটো ধাতু হয় আৰু ক্লোৰিন কি হয়, অধাতু হয়। এতিয়া যিটো ছোডিয়ামৰ যিটো ইলেক্ট্ৰনীয় বিন্যাস সেইটো হৈছে কিমান, ছোডিয়ামৰ ইলেক্ট্ৰনীয় বিন্যাসটো হৈছে 281, 11টা, 11 হ'ল তাৰ পৰমাণু ক্ৰমাংক। আনহাতে যিটো ক্লোৰিনৰ যিটো ইলেক্ট্ৰনীয় বিন্যাস সেইটো হৈছে 287। এতিয়া ছোডিয়ামক তাৰ অষ্টক সম্পূৰ্ণ কৰিবলৈ 7টা ইলেক্ট্ৰন লাগে, বা 1টা ইলেক্ট্ৰন সি ত্যাগ কৰিব লাগে। 7টা ইলেক্ট্ৰন গ্ৰহণ কৰাতকৈ 1টা ইলেক্ট্ৰন ত্যাগ কৰা তাৰ বাবে বেছি সহজ হয়, সেইকাৰণে সি সেইটো ইলেক্ট্ৰন ত্যাগ কৰিবলৈ বিচাৰিব। আনহাতে ক্লোৰিনে 1টা ইলেক্ট্ৰন লাগে, 1টা ইলেক্ট্ৰন গ্ৰহণ কৰিব পাৰে, বা 7টা ইলেক্ট্ৰন ত্যাগ কৰিব পাৰে। কিন্তু 7টা ইলেক্ট্ৰন ত্যাগ কৰাতকৈ 1টা ইলেক্ট্ৰন গ্ৰহণ কৰা তাৰ বাবে বেছি উজু হয় বাবে সি 1টা ইলেক্ট্ৰন গ্ৰহণ কৰিব পাৰে, আৰু ছোডিয়ামে সেইটো ইলেক্ট্ৰন তাক দিব পাৰে। গতিকে আমি এইটো কেনেকৈ লিখিব পাৰোঁ, এইটো আমি লিখিব পাৰোঁ
সোডিয়াম, সোডিয়াম এটা ইলেকট্রন ইয়াত ই দিছে, প্লাস ক্লোরিন, ক্লোরিনত কেইটা থাকিব, সাতটা থাকিব, এটা দুটা তিনটা চারিটা পাঁচটা ছটা আর সাতটা। এতিয়া সোডিয়ামে এইটো ইলেকট্রন তাক দি দিব পাৰে, আৰু যদি দি দিয়ে তেতিয়া কি হ'ব, সোডিয়ামৰ, সোডিয়ামে এটা ইলেকট্রন এৰি দিলে, এৰি দিয়াৰ লগে লগে ইলেকট্রন যদি ঋণাত্মক আয়ন আধানযুক্ত হয়, গতিকে সোডিয়ামত ঋণাত্মক আয়নৰ পৰিমাণ কমি গ'ল, অর্থাৎ এই কি হৈ যাবগৈ, এটা ধনাত্মক আধানলৈ ৰূপান্তৰ হ'ব। গতিকে এইটো কি হ'বগৈ, এন এ প্লাছ হ'বগৈ, আৰু যিটো ক্লোৰিন, ক্লোৰিনে এটা ইলেকট্রন সোডিয়ামৰ পৰা গ্ৰহণ কৰিলে, গতিকে সোডিয়ামৰ ইলেকট্রন হ'ল এইটো গ্ৰহণ কৰিলে, তাৰ লগত ক্লোৰিনৰ আগৰ ইলেকট্রন এটা আছে, গতিকে এটা দু চাৰিটা পাঁচটা ছটা সাতটা আঠটা, অর্থাৎ ক্লোৰিনেও ইয়াৰ অষ্টক সম্পূৰ্ণ কৰিব পাৰিলে। এতিয়া যিটো সোডিয়ামৰ যিটো ধনাত্মক আধান, সেইটো আমি ৰিডাকশ্যনটো আমি এনেকৈ দেখাব পাৰোঁ যে সোডিয়াম, সোডিয়ামে এটা ইলেকট্রন এৰি দি সোডিয়াম পজিটিভ আয়ন গঠন কৰে, আনহাতে ক্লোৰিনে এটা ইলেকট্রন গ্ৰহণ কৰি ক্লোৰিন নিগেটিভ আয়ন গঠন কৰে। গতিকে এইটো হ'ল সোডিয়াম ক্লোৰাইডৰ গঠনৰ চিত্ৰ। ইয়াৰ আমি নেক্সট যাওঁ মেগনেসিয়াম ক্লোৰাইড, তাৰ গঠন সম্পৰ্কে। এতিয়া যিটো মেগনেসিয়ামৰ যিটো ইলেক্ট্ৰনীয় বিন্যাস, মেগনেসিয়ামৰ ইলেক্ট্ৰনীয় বিন্যাসটো হৈছে এম জি 282, তাৰ পৌণ ক্ৰমাংক 12। আনহাতে ক্লোৰিন আমি পাই আহিছোঁ, ক্লোৰিনৰ যিটো ইলেক্ট্ৰনীয় বিন্যাসটো হৈছে 287। এতিয়া মেগনেসিয়ামৰ, মেগনেসিয়াম ক্লোৰাইডত যিটো ক্লোৰিনে দুটা আছে, ক্লোৰিন দুটা আছে, গতিকে ক্লোৰিনক প্ৰতিটোকে সুস্থিৰ হ'বলৈ, অস্ত গঠন কৰিবলৈ এটা এটা ইলেক্ট্ৰন লাগে, সেইকাৰণে মেগনেসিয়ামৰ পৰা দুইটা ক্লোৰিনে এটা এটা ইলেক্ট্ৰন গঠন গ্ৰহণ কৰি তাৰ সুস্থিৰ সজ্জা বা অস্তক লাভ কৰে। তাৰ যিটো চিত্ৰটো এনেকুৱা হ'ব, এইটো মেগনেসিয়াম, মেগনেসিয়ামৰ যিটো ভেলেন্স ইলেক্ট্ৰন সেইটো দুটা বাহিৰত আছে, আনহাতে যিকেইটা ক্লোৰিন, ক্লোৰিন দুটা আছে, আৰু প্ৰত্যেকটো ক্লোৰিনত এটা এটা ইলেক্ট্ৰনৰ প্ৰয়োজন সুস্থিৰ হ'বলৈ। গতিকে আমি এনেকৈ দেখুৱালোঁ, এইটো প্ৰথমটো ক্লোৰিন, তাত এটা ইলেকট্ৰন লাগে, সি মেগনেসিয়ামৰ পৰা এটা ইলেকট্ৰন গ্ৰহণ কৰিলে, গ্ৰহণ কৰি আঠটা ইলেকট্ৰন হয়। আনহাতে যিটো দ্বিতীয় ক্লোৰিন অনু, সিও মেগনেসিয়ামৰ পৰা আনটো ইলেকট্ৰন গ্ৰহণ কৰি সিও তাৰ ভেলেন্স শেল বা যোজ্যতা কক্ষ সম্পূৰ্ণ কৰে। আৰু মেগনেসিয়ামে যিহেতু ইলেকট্ৰন দান দিলে, আৰু দুটা দান দিলে, গতিকে আমি কি লিখিম, মেগনেসিয়ামৰ ওপৰত টু পজিটিভ, দুটা ইলেকট্ৰন তাক এৰি থৈ গুচি গৈছে। আৰু যিটো ক্লোৰিন, ক্লোৰিনে যিহেতু ইলেকট্ৰন গ্ৰহণ কৰিলে, গতিকে ই ঋণাত্মকলৈ ৰূপান্তৰিত হ'ল, গতিকে ক্লোৰিনৰ ওপৰত আমি নিগেটিভ লিখিম, আৰু তাৰ ওপৰত এইকেইটা ইলেক্ট্ৰনীয় চিন সেইকেইটা আমি লিখি দিম, আৰু এইটো মেগনেসিয়ামৰ ইলেকট্ৰন, এইটো ক্লোৰিনৰ ইলেকট্ৰন, এইটো হৈছে মেগনেসিয়াম ক্লোৰাইডৰ গঠন। আৰু ইয়াৰ যিটো মেগনেসিয়াম আয়নৰ যিটো আৰু ক্লোৰিনৰ আয়নৰ যিটো সংকেত, সেইটো আমি লিখি দিছোঁ। গতিকে মেগনেসিয়ামে কি কৰে, মেগনেসিয়ামে দুটা ইলেকট্ৰন ত্যাগ কৰি দিয়ে, এম জি 2+ 2 ইলেকট্ৰন মাইনাছ, আৰু যিটো ক্লোৰিন, ক্লোৰিনে ইলেকট্ৰন গ্ৰহণ কৰি তাৰ অষ্টক সম্পূৰ্ণ কৰে। গতিকে ক্লোৰিন কি হৈ যায়, ক্লোৰিন প্লাছ ইলেকট্ৰন কৰি ই ক্লোৰিন পজিটিভ আয়ন উৎপন্ন কৰে, ক্লোৰিন নিগেটিভ আয়ন উৎপন্ন কৰে, ক্লোৰিন নিগেটিভ আয়ন উৎপন্ন, গতিকে গতিকে চি এল প্লাছ চি মাইনাছ চি এল মাইনাছ।
এনেকে মেগনেসিয়াম ক্লোরাইডৰ গঠন আমি দেখুৱাব পাৰোঁ। এইবাৰ আমি আহোঁ আয়নীয় যৌগ বা ইলেক্ট্ৰলজি যৌগৰ ধৰ্ম সম্পৰ্কে। ভৰিক ধৰ্ম হৈছে ইহঁত গোটা হয়, কিছু পৰিমাণে দীঘল হয় কিন্তু চনকা হয়। যদি হেঁচা প্ৰয়োগ কৰা হয় তেতিয়া ইহঁত সোনকালে ভাগি টুকুৰা টুকুৰ হয়। দ্বিতীয় হৈছে ইহঁতৰ গলনাংকৰ উতলাংক। আয়নীয় যৌগবিলাকৰ গলনাংকৰ উতলাংক অতিশয় উচ্চ, কাৰণ ইহঁতক বান্ধি ৰখা যিটো বিদ্যুৎ স্থিতীয় বল সেইটো অতিশয় উচ্চ হোৱাৰ বাবে পৃথক কৰিবলৈ বেছি তাপৰ প্ৰয়োজন হয়। তিনি নম্বৰ হৈছে দ্ৰৱণীয়তা। আয়নীয় যৌগবিলাক পানীত দ্ৰৱণীয় হয় কিন্তু কেৰাচিন বা পেট্ৰল যিবিলাক জৈৱ চলভেণ্ট দ্ৰৱ তাত দ্ৰৱীভূত নহয়, তাত অদ্ৰৱণীয়। তাৰ পিছত হৈছে বিদ্যুৎ পৰিবাহিতা। যদি দ্ৰৱীভূত অৱস্থাত থাকে আৰু লগতে বিগলিত অৱস্থাত যদি গলাই দিয়া হয় সেই অৱস্থাত আয়নীয় যৌগই বিদ্যুৎ পৰিবহণ কৰে, কিন্তু গোটা অৱস্থাত গোটা হৈ থাকিলে আয়নীয় যৌগই বিদ্যুৎ পৰিবহণ নকৰে। গতিকে এই চাৰিটা হৈছে আয়নীয় যৌগৰ, এই চাৰিটা হৈছে আমাৰ এই চাৰিটা গলনাংক, ভৌতিক ধৰ্ম গলনাংক জোলাংক বেছি, দ্ৰৱণীয়তা পানীত দ্ৰৱীভূত আৰু বিদ্যুৎ পৰিবাহিতা, এই চাৰিটা হৈছে আয়নীয় বা ইলেক্ট্ৰলজি যৌগৰ ধৰ্ম। এতিয়া আমি ধাতুবিলাকৰ আহৰণ কেনেকৈ কৰা হয়, ইহঁতক কেনেকৈ শোধন কৰা হয় সেই বিষয়ে পঢ়িম। প্ৰথমতে ধাতুবিলাকৰ উৎসৰ বিষয়ে পঢ়িম, ধাতুবিলাক ক'ৰ পৰা কেনেকৈ আহৰণ কৰা হয়। কিন্তু তাৰ আগতে ধাতুৰ বিষয়ে আমি তিনিটা টাৰ্ম, তিনিটা পদ মনত ৰখা অতিশয় দৰকাৰ। প্ৰথম পদটো হৈছে মৌলিক বা খনিজ পদাৰ্থ, মিনাৰেলছ। দ্বিতীয় বস্তুটো হৈছে আকৰিক বা আকৰ, ইংৰাজীত কোৱা হয় অ'ৰ। আৰু তৃতীয়টো হৈছে খনিজ মল, যাক ইংৰাজীত কোৱা হয় গেং। এতিয়া খনিজ পদাৰ্থ হ'ল যিবিলাক পদাৰ্থত যিবিলাক যৌগত ধাতুবিলাক পোৱা যায়, যাক পৃথিৱীৰ খোলাত পোৱা যায়, সেইবিলাকক আমি কি বুলি কোৱা হয়, খনিজ পদাৰ্থ বুলি কোৱা হয়। গতিকে যিবিলাক পদাৰ্থত ধাতু থাকে বা ধাতু আহৰণ কৰিব পাৰে সিহঁতক আমি কি বুলি কওঁ, মৌলিক বা খনিজ পদাৰ্থ বুলি কোৱা হয়। দ্বিতীয়তে আমি আহোঁ আকৰিক, আকৰিক বা আকৰ। সকলো মৌলিকৰ পৰা ধাতু আহৰণ কৰাটো লাভজনক নহয় আৰু সকলো মৌলিকত ধাতুৰ পৰিমাণ সৰহকৈ নাথাকেও, কিছুমানত ধাতুৰ পৰিমাণ কমকৈ থাকে। গতিকে যিবিলাক খনিজ পদাৰ্থৰ পৰা মৌলিকৰ পৰা ধাতু আহৰণ লাভজনকভাৱে কৰিব পাৰি আৰু লগতে কাৰণ তাত ধাতুৰ পৰিমাণ অধিক থাকে, তেনে খনিজ পদাৰ্থ কি বুলি কোৱা হয়, ধাতুবিধৰ আকৰ বুলি কোৱা হয়, ধাতুবিধৰ অ'ৰ বুলি কোৱা হয়। গতিকে ধাতু আকৰ হ'বলৈ মৌলিকৰ দুটা গুণ থাকিব লাগিব। প্ৰথমতে কি থাকিব লাগিব, তাত ধাতুৰ পৰিমাণ সৰহকৈ থাকিব লাগিব আৰু দ্বিতীয়তে তাক লাভজনকভাৱে আহৰণ কৰিব পৰা হ'ব লাগিব। লাভজনকভাৱে মানে তাত ধাতুটো আহৰণ কৰা যিটো খৰচ হয়, যিটো কষ্ট হয়, তাৰ পৰিমাণ কম হ'ব লাগিব। তৃতীয়টো হৈছে পদ খনিজ মল। এতিয়া যেতিয়া খনিৰ পৰা ধাতু আহৰণ কৰা হয় তাৰ সময়ত, সেই সময়ত ধাতুৰ আকৰিকৰ লগত বহুত অশুদ্ধি, মানে যিবিলাক আমাৰ দৰকাৰ নাই, যেনে মাটি বালি এইবিলাক মিহলি হৈ থাকে। ধাতুটো আহৰণ কৰিবলৈ প্ৰথমতে এইবিলাক আমি মৌলিকৰ পৰা বা আকৰিকৰ পৰা আঁতৰাই ল'ব লাগিব। গতিকে আকৰিকৰ পৰা যিটো অশুদ্ধি আঁতৰ কৰিবলগীয়া হয় সিহঁতক কি বুলি কোৱা হয়, খনিজ মল বা গেং বুলি কোৱা হয়। গতিকে এই তিনিটা নাম তোমালোকে মনত ৰাখিবা। ইতিমধ্যে আমি পালোঁ যে আকৰিকৰ পৰা ধাতু লাভজনকভাৱে আহৰণ কৰিব পাৰি। গতিকে আকৰিকৰ পৰা ধাতু আহৰণ কৰোঁতে তিনিটা ষ্টেপ থাকে। প্ৰথমটো হৈছে আমি আকৰিকটো গাঢ়ীকৰণ কৰিব লাগিব, দ্বিতীয়টো হৈছে আকৰিকৰ পৰা ধাতু নিষ্কাশন, আৰু তৃতীয় হৈছে সেই ধাতু বিশুদ্ধিকৰণ। এই তিনিটা ষ্টেপ সম্পূৰ্ণ হ'লেহে ধাতু নিষ্কাশন সম্পূৰ্ণ হয়। আমি ইয়াত এই তিনিটা ষ্টেপ এটা এটাকৈ অধ্যয়ন কৰিম। প্ৰথম যিটো ষ্টেপ সেইটো হৈছে আকৰিক গাঢ়ীকৰণ। এতিয়া আকৰিক গাঢ়ীকৰণ মানে আমি অকণমান আগতে পঢ়িহে আহিছিলোঁ যে ধাতুৰ লগত কি থাকে, ধাতু উলিয়াওঁতে নিষ্কাশন কৰোঁতে তাৰ যিটো আকৰিক, তাৰ আকৰিকৰ লগত যথেষ্ট পৰিমাণে ইম্পিউৰিটিজ বা অশুদ্ধি থাকে, যেনে বালি বোকা ইত্যাদি। সেই বালি আৰু বোকা বা অন্য যিকোনো অশুদ্ধি থাকিলে যিবোৰ আমাক প্ৰয়োজন নাই সেইবিলাকক কি বুলি কোৱা হয়, আমি পঢ়ি আছিলোঁ খনিজ মল বা গেং বুলি কোৱা হয়। সেই খনিজ মল ধাতু আকৰিকৰ পৰা আঁতৰোৱাৰ যিটো পদ্ধতি তাকে কি বুলি কোৱা হয়, গাঢ়ীকৰণ কৰা হোৱা বুলি কোৱা হয়, ধাতুৰ গাঢ়ীকৰণ বুলি কোৱা হয়। গতিকে ধাতু নিষ্কাশনৰ আৰম্ভণিতে ধাতুৰ আকৰৰ পৰা খনিজ মল আহৰণ কৰাৰ আঁতৰ কৰিবলৈ যিবি কিছুমান পদ্ধতি ব্যৱহাৰ কৰা হয় ইয়াকে গাঢ়ীকৰণ কৰা বুলি কোৱা হয়, ইংৰাজীত কোৱা হয় এনৰিচমেণ্ট।
এই যিটো আকৰিকৰ গাঢ়ীকৰণ কৰা হয় তাত আমি আকৰ আৰু খনিজ মলৰ বিভিন্ন ভৌতিক বা ৰাসায়নিক ধৰ্ম ব্যৱহাৰ কৰি আমি আকৰি গাঢ়ীকৰণ কৰোঁ। তাৰ বাবে বহুত পদ্ধতি আছে, কিছুমান পদ্ধতিত এনেকুৱা ধৰণৰ ফেন উপঙণ, কিছুমান আকৌ ধুই পেলাই ৱাশ্ব কৰি পেলাই চাফা কৰিব পাৰি, কিছুমানক আকৌ মেগনেটৰ সহায়ত চুম্বকৰ সহায়ত আঁতৰাব পাৰি বা ধাতু গাঢ়ীকৰণ কৰিব পাৰি। গতিকে সেইবিলাক নিৰ্ভৰ কৰে আকৰ আৰু খনিজ মলৰ ভৌতিক আৰু ৰাসায়নিক ধৰ্মৰ ওপৰত। তোমালোকৰ কিতাপত ইয়াৰ বিষয়ে বিতংগে নাইকিয়া। এতিয়া আমি আহোঁ দ্বিতীয় ষ্টেপলৈ, সেইটো হ'ল ধাতু নিষ্কাশন। গতিকে ইয়াতো সক্ৰিয়তা শ্ৰেণী মানি চলা হয়। সক্ৰিয়তা শ্ৰেণীৰ মতে ভিন্ন সক্ৰিয় ধাতু নিষ্কাশনৰ বাবে বেলেগ বেলেগ পদ্ধতি ব্যৱহাৰ কৰা হয়। প্ৰথমতে আমি চাম যিবিলাক কম সক্ৰিয় অৰ্থাৎ নিম্ন সক্ৰিয় ধাতু সেইবিলাক কেনেকৈ নিষ্কাশন কৰা হয়। গতিকে সক্ৰিয়তা শ্ৰেণীৰ তলৰ ফলত থকা এই ধাতুবিলাকক অক্সিজেনৰ উপস্থিতিত উত্তপ্ত কৰি ধাতুলৈ বিজাৰিত কৰিব পাৰি। গতিকে আমি সেইবিলাক ধাতুক অক্সিজেনৰ উপস্থিতিত উত্তপ্ত কৰিব লাগিব। উদাহৰণ এটা লওঁ, যিটো মাৰ্কাৰী বা পাৰা তাৰ আকৰৰ নামটো হ'ল চিনাবাৰ, তাৰ সংকেতটো হ'ল HGS। চিনাবাৰৰ পৰা মাৰ্কাৰী পাবলৈ প্ৰথমতে ইয়াক অক্সিজেনৰ উপস্থিতিত উত্তপ্ত কৰা হয়, তাপ দিয়া হয়। তেতিয়া কি উৎপন্ন হয়? মাৰ্কিউৰিক অক্সাইড HGO উৎপন্ন হয়। পিছত মাৰ্কিউৰিক অক্সাইড যদি আমি আৰু উত্তপ্ত কৰোঁ তেতিয়া ই পাৰা বা মাৰ্কাৰীলৈ পুনৰ বিজাৰিত হয়। গতিকে ইয়াক তাপ দি অক্সিজেনৰ উপস্থিতিত এনে ধাতুবিলাক নিষ্কাশন কৰিব পাৰি। সেই একেদৰে আন এটা কম সক্ৰিয় ধাতু কপাৰক কপাৰৰ আকৰিক কপাৰ ছালফাইডৰ পৰা অক্সিজেনৰ উপস্থিতিত উত্তপ্ত কৰি আমি মুকলি কৰিব পাৰোঁ। গতিকে বিক্ৰিয়াত কি হয়, কপাৰ ছালফাইডক আমি অক্সিজেনৰ উপস্থিতিত উত্তপ্ত কৰিলে কপাৰ ছালফাইডৰ একাংশ কপাৰ অক্সাইডলৈ ৰূপান্তৰিত হয়। সেই কপাৰ অক্সাইডক বাকী থকা কপাৰ ছালফাইডৰ সৈতে আমি যদি আৰু তাপ দিওঁ তেতিয়া তাৰ পৰা আমি কপাৰ ধাতু পাব পাৰোঁ। গতিকে যিটো বিক্ৰিয়াৰ সংকেতটো হ'ল সেইটো। এতিয়া আমি আহোঁ কেনেকৈ ধাতৱ অক্সাইডক আমি ধাতুলৈ বিজাৰণ কৰিব পাৰোঁ। গতিকে আমি আগৰ যিটো কেলচিনেশ্যন আৰু ৰোষ্টিং তাপজাৰণ আৰু দগ্ধীকৰণ প্ৰক্ৰিয়াত পোৱা ধাতৱ অক্সাইডক আমি ধাতুলৈ বিজাৰণ কৰিবলৈ আমি বীজাৰক ব্যৱহাৰ কৰোঁ। কাৰ্বন হাইড্ৰজেন আদি বীজাৰক ব্যৱহাৰ কৰা হয়। উদাহৰণস্বৰূপে আমি আগৰকেইটা যিটো বিক্ৰিয়াৰ পৰা পাইছিলোঁ তাপজাৰণ আৰু দগ্ধীকৰণ পাইছিলোঁ জিংক অক্সাইডক আমি যদি কাৰ্বনৰ উপস্থিতি উত্তপ্ত কৰোঁ তেতিয়া জিংক অক্সাইড জিংকলৈ ৰূপান্তৰ হয়। গতিকে জিংক অক্সাইড যোগ কাৰ্বন মান জিংক অক্সাইড যোগ কাৰ্বন মনোক্সাইড, তেনেকৈ আমি ধাতৱ অক্সাইডৰ পৰা আমি ধাতু পাব পাৰোঁ। এই ক্ষেত্ৰত এটা মন কৰিবলগীয়া বিষয় এটা আছে, থাৰ্মিক বিক্ৰিয়া। কেতিয়াবা ধাতৱ অক্সাইডক ধাতুলৈ বিজাৰণ কৰিবলৈ ছোডিয়াম এলুমিনিয়াম কেলছিয়াম আদি বীজাৰক ব্যৱহাৰ কৰা হয়। সেই যিটো ধাতৱ অক্সাইড আৰু এলুমিনিয়ামৰ মাজত যিটো বিক্ৰিয়া হয় এইবিলাক যথেষ্ট তাপবৰ্জী, যথেষ্ট তাপ উৎপন্ন হয়। আৰু যিটো ধাতু উৎপন্ন হয় সেইটো আমি গলিত অৱস্থাতহে পাওঁ। এনে বিক্ৰিয়াবিলাকক আমি থাৰ্মিক বিক্ৰিয়া বুলি কোৱা হয়। উদাহৰণস্বৰূপে মেংগানিজ ডাই অক্সাইডৰ পৰা আমি এলুমিনিয়াম যদি যোগ কৰোঁ তেতিয়া যিটো মেংগানিজ সৃষ্টি হয় সেইটো আমি গলিত অৱস্থাত পাম। ঠিক একেদৰে আইৰণ অক্সাইডৰ লগত যদি আমি এলুমিনিয়াম যোগ কৰোঁ যিটো আমি আইৰণ পাম তাকো গলিত অৱস্থাত পোৱা যায়। এই যিটো গলিত আইৰণ পোৱা যায় তাক ৰেলৰ ট্ৰেক যোৱা লগাওঁতে ব্যৱহাৰ কৰা হয়। ৰেলৰ ট্ৰেক যোৱা দিওঁতে বা ভগা যন্ত্ৰ পাতি যোৱা দিওঁতেও ব্যৱহাৰ কৰা হয় যিটো গলিত ধাতু উৎপন্ন হয়। এই বিক্ৰিয়াৰ লগত কি বুলি কোৱা হয়, থাৰ্মিক বিক্ৰিয়া বুলি কোৱা হয়। যথেষ্ট তাপৰ সৃষ্টি হয় আৰু লগতে ধাতুটো গলিত অৱস্থাত পোৱা যায়। এতিয়া আমি আহোঁ যিবিলাক উচ্চ সক্ৰিয় ধাতু সিহঁতক কেনেকৈ নিষ্কাশন কৰিব পাৰি। এই ধাতুবিলাক অতিশয় সক্ৰিয় হয়। ইহঁতৰ উদাহৰণ তোমালোকে জানাই, ছোডিয়াম পটেছিয়াম এলুমিনিয়াম কেলছিয়াম ইত্যাদি মেগনেছিয়াম ইত্যাদি, ইহঁতক আমি বিদ্যুৎ বীজাৰণৰ দ্বাৰা পাব পাৰোঁ। সাধাৰণ বীজাৰক ব্যৱহাৰ কৰি নাইবা অক্সিজেনৰ উপস্থিতিত গৰম কৰি ইহঁতক আমি পাব নোৱাৰি। গতিকে ইহঁতক আমি প্ৰথমতে কি কৰিব লাগিব, গলাই ল'ব লাগিব, মল্টেন ষ্টেটলৈ লৈ যাব লাগিব। আৰু সেই গলাই লোৱা যিটো দ্ৰৱ তাত আমি বিদ্যুৎ বিশ্লেষণ কৰিলে
বিদ্যুৎ বিজাৰণ কৰিলে আমি ইহঁতক পাব পাৰোঁ। উদাহৰণস্বৰূপে ছডিয়াম ক্লোৰাইডৰ পৰা যদি ছডিয়াম নিষ্কাশন কৰিবলগীয়া হয়, প্ৰথমতে আমি কি কৰিম, ছডিয়াম ক্লোৰাইড গৰাই তাৰ দ্ৰৱ প্ৰস্তুত কৰি ল'ম। তাত দুডাল ইলেক্ট্ৰড বিদ্যুৎ কঢ়িওৱা দুডাল ৰড আমি তাত সংযোগ কৰিম। তাৰ এডালৰ নাম হ'ল এনড, ই বেটেৰী যিটো পজিটিভ পজিটিভ মূৰৰ লগত থাকিব, আৰু আনটো হ'ল কেথড, ই বেটেৰী নিগেটিভ মূৰৰ লগত থাকিব, ঋণাত্মক মূৰৰ লগত থাকিব। এতিয়া যেতিয়া আমি বিদ্যুৎ পৰিবাহন কৰোঁ, তেতিয়া ছডিয়াম ক্লোৰাইডত থাকে ছডিয়াম পজিটিভ আৰু ক্লোৰিন নিগেটিভ আয়ন, সিহঁতকেইটা ইটো সিটোৰ মাজত আন্তঃ আয়নীয় আকৰ্ষণীয় দ্বাৰা আকৰ্ষণৰ দ্বাৰা বন্দী হৈ থাকে, বান্ধ খাই থাকে। সেই বান্ধটো ভাগি যায় যেতিয়া বিদ্যুৎ বিশ্লেষণ কৰা হয়, বিদ্যুৎ চলোৱা হয়, আৰু তাৰ ফলত কি হয়, যিডাল পজিটিভ আয়ন ছডিয়াম যিটো ছডিয়াম পজিটিভ আয়ন, পজিটিভ আয়ন আকৰ্ষণ হ'ব আমাৰ নিগেটিভ মূৰৰ ফালে, কেথডৰ ফালে আকৰ্ষণ হ'ব, আৰু ইয়াত আমি তাক মুকলিকৈ পাম। আনহাতে যিটো ক্লোৰিন থাকিব, ক্লোৰিনটো হৈছে নিগেটিভ, সি আকৰ্ষিত হ'ব পজিটিভ মূৰৰ প্ৰতি, এনডৰ প্ৰতি আকৰ্ষিত হ'ব, আৰু তাত সি ক্লোৰিনটো গেছ ফৰ্ম কৰি সি উৰি যায়। গতিকে আমি এনডত কেথডত আমি ক্লোৰিন মুকলিকৈ পাওঁ, আৰু এনডত ক্লোৰিন গেছ হৈ ওলাই গুচি যায়। গতিকে এনেকৈ আমি উচ্চ শক্তি ধাতুবিলাক নিষ্কাশন কৰিব পাৰোঁ। এইবাৰ আমি আহোঁ ধাতু আহৰণৰ তৃতীয়টো ষ্টেপ, ধাতুৰ শোধন, ৰিফাইনিং অফ মেটেলছ, সেই বিষয়ে। গতিকে ধাতুৰ শোধন প্ৰক্ৰিয়াত বিদ্যুৎ পৰিশোধন বা ইলেক্ট্ৰলাইচিছ প্ৰক্ৰিয়া বহুলভাৱে ব্যৱহাৰ কৰা হয়। এই পদ্ধতিত এচলা শুদ্ধ ধাতুৰ পাত এনড হিচাপে আৰু বিশুদ্ধ ধাতুৰ পাত এচলা কেথড হিচাপে ব্যৱহাৰ কৰা হয়। ধাতুটোৰ লৱণৰ দ্ৰৱতা বিদ্যুৎ বিশ্লেষ্য হিচাপে ব্যৱহাৰ কৰা হয়। এতিয়া যি ধাতু আমাক শোধন কৰিব লাগে, সেই অশুদ্ধ ধাতুৰ এচলা শকত পাত আমি এনড হিচাপে ব্যৱহাৰ কৰোঁ, আৰু বিশুদ্ধ ধাতুৰ এচলা পাতল পাত আমি কেথড হিচাপে ব্যৱহাৰ কৰোঁ। এটা ছবি চালে ভালকৈ বুজি পাবা, এইটো হৈছে কপাৰ শোধন কৰা প্ৰক্ৰিয়াটো। ইয়াত আমি কি কৰিছোঁ, কপাৰ ছালফেটৰ এটা দ্ৰৱ আমি বিদ্যুৎ বিশ্লেষ্য হিচাপে ব্যৱহাৰ কৰিছোঁ। তোমালোকৰ আমাক যিটো মানে ধাতু লাগে তাৰ এটা ছালফেটৰ দ্ৰৱ আমি বিদ্যুৎ বিশ্লেষ্য হিচাপে ব্যৱহাৰ কৰোঁ। এনডত আমি কি কৰিছোঁ, অশুদ্ধ যাক শোধন কৰিব লাগে তেনেকুৱা শকত কপাৰৰ এডাল ইলেক্ট্ৰড ব্যৱহাৰ কৰিছোঁ, আৰু কেথডত এডাল বিশুদ্ধ কপাৰৰ পাতল পাত আমি কেথড হিচাপে ব্যৱহাৰ কৰিছোঁ। এতিয়া যেতিয়া ইয়াক চাৰ্কিটত সংযোগ কৰা হয়, এনডক আমি বেটেৰী পজিটিভ মূৰৰ লগত আৰু কেথডক আমি বেটেৰী নিগেটিভ মূৰৰ লগত সংযোগ কৰোঁ। যেতিয়া সংযোগ কৰি বিদ্যুৎ চালনা চালিত কৰা হয়, তেতিয়া কি হ'ব, এনডত যিটো অশুদ্ধ কপাৰ আছিলে তাৰ পৰা কপাৰ টু পজিটিভ আয়ন মুকলি হ'ব আৰু দুটা ইলেক্ট্ৰন বাঢ়ি যাব। সেই দুটা ইলেক্ট্ৰন এনডৰ ওপৰেদি গৈ কেথডত লাগিবগৈ, আৰু সমপৰিমাণৰ কপাৰ পজিটিভ আয়ন বিদ্যুৎ বিশ্লেষ্য দ্ৰৱৰ পৰা গৈ কেথডত লাগি ধৰিবগৈ। ঠিক একেদৰে প্ৰতিবাৰে কি হ'ব, কেথডৰ পৰা কপাৰ পজিটিভ আয়ন ওলাই গৈ বিদ্যুৎ বিশ্লেষ্যত মিহলি হ'ব, আৰু বিদ্যুৎ বিশ্লেষ্যৰ পৰা সমপৰিমাণৰ কপাৰ গৈ কেথডত লগ লাগিবগৈ। এনেদৰে গৈ গৈ কি হ'ব, এনডডাল লাহে লাহে পাতল ক্ষীণ হৈ যাব, আৰু কেথডডাল লাহে লাহে শকত হৈ ধাতু লাগি লাগি শকত হৈ গৈ থাকিব। আৰু যিবিলাক অশুদ্ধি থাকিব, সেই অশুদ্ধিবিলাক কি হ'বগৈ, যদি দ্ৰৱণীয় নহয় তেতিয়া সিহঁত গৈ পেলাই এনডৰ তলত গোট খাবগৈ। সিহঁতক কি বুলি কোৱা হয়, এনড মাত বা এনড বোকা বুলি কোৱা হয়। ইয়াত আমি কপাৰ ছালফেট লৈছোঁ কাৰণ আমাক কপাৰ লাগে। যদি আমাক যিটো ধাতুৰ বিদ্যুৎ বিশ্লেষণ কৰিব লাগে বা বিদ্যুৎ পৰিশোধন কৰিব লাগে, সেই ধাতুৰ আমি ইয়াত ছালফেট দ্ৰৱণ ব্যৱহাৰ কৰোঁ। গতিকে এই বিক্ৰিয়াটো এনেকৈ দেখিব পাৰি, কপাৰ টু পজিটিভ আয়ন এনডৰ পৰা গৈ বিদ্যুৎ বিশ্লেষণত মিহলি হয়, আৰু দুটা ইলেক্ট্ৰন কেথডত যায়গৈ। সেই দুটা ইলেক্ট্ৰন গ্ৰহণ কৰি কপাৰ টু পজিটিভ আয়ন বিদ্যুৎ বিশ্লেষণৰ পৰা গৈ সিহঁত ইয়াত লাগি ধৰেগৈ। গতিকে বিক্ৰিয়াটো এনেকুৱা হয়, এনডত কপাৰ গৈ কপাৰ টু পজিটিভ আৰু দুটা ইলেক্ট্ৰন হয়গৈ, আৰু কেথডত সেই কপাৰ পজিটিভ আয়নে দুটা ইলেক্ট্ৰন গ্ৰহণ কৰি কপাৰ ধাতুলৈ ৰূপান্তৰিত হয়। এতিয়া এইটোকে আমি যদি লিখা ভালকৈ লিখোঁ, তেতিয়া কি হ'বগৈ, এনেকৈ লিখিব পাৰি প্ৰক্ৰিয়াটো, বিদ্যুৎ বিশ্লেষৰ মাজেদি বিদ্যুৎ চালিত কৰিলে এনডৰ পৰা বিশুদ্ধতাটো গৈ ইয়াত দ্ৰৱীভূত হ'বগৈ,
একে পৰিমাণৰ বিশুদ্ধ ধাতু বিদ্যুৎ বিশ্লেষৰ পৰা গৈ কেথদত জমা হয়গৈ। অদ্ৰৱণীয় অশুদ্ধিবিলাক বিদ্যুৎ কোষৰ পৰা এনডৰ তলিত গেট হিচাপে জমা হয়, ইয়াক এনড বোকা বা এনড মাত বুলি কোৱা হয়। গতিকে এনেদৰে এইটোৱে হৈছে ধাতুৰ শোধন প্ৰক্ৰিয়া বিদ্যুৎ পৰিশোধন প্ৰক্ৰিয়াৰ দ্বাৰা। এতিয়া আমি আহোঁ আমাৰ নেক্সট টপিকটোলৈ, পিছৰ বিষয়টোলৈ, ধাতুৰ ক্ষয়ীভৱন, কৰোশ্যন অফ মেটেল। এতিয়া ইয়াক কাক ধাতুৰ ক্ষয়ীভৱন কাক বোলে তোমালোকে প্ৰায়ে দেখিছাই সকলোৱে, সেইটো হৈছে যে কিছুমান ধাতুৰ পৃষ্ঠ বেছি সময়ৰ বাবে সেমেকা বতাহৰ সংস্পৰ্শলৈ আহিলে ক্ষয় হয়, ইয়াকে ধাতুৰ ক্ষয়ীভৱন বুলি কোৱা হয়। ধাতুৰ ক্ষয়ীভৱনৰ আমি বহুত উদাহৰণ আমি জীৱনত দেখি থাকোঁ। কিছুমান উদাহৰণ হ'ল, যদি ৰূপৰ পাত্ৰ, চিলভাৰৰ যদি কিবা পাত্ৰ যদি বতাহৰ সংস্পৰ্শলৈ আহে, তেতিয়া কিছু সময়ৰ পিছত ই ক'লা পৰে। ইয়াৰ কাৰণটো হ'ল যে চিলভাৰে বতাহৰ উপস্থিতিত ছালফাৰৰ সৈতে বিক্ৰিয়া কৰি কি সৃষ্টি কৰে, চিলভাৰ ছালফাইড সৃষ্টি কৰে। চিলভাৰ ছালফাইডৰ সংকেতটো হ'ল Ag2। চিলভাৰ ছালফাইডৰ সংকেত হ'ল Ag2S। চিলভাৰ ছালফাইড সৃষ্টি কৰাৰ বাবে ই ক'লা পৰে। আৰু এটা উদাহৰণ হ'ল কপাৰে বতাহত থকা সেমেকা কাৰ্বন ডাই অক্সাইডৰ লগত বিক্ৰিয়া কৰি কপাৰ কাৰ্বনেটৰ সেউজীয়া চামনি সৃষ্টি কৰে। সেইকাৰণে কপাৰৰ পাত্ৰত কি হ'ব, সেউজীয়া চামনি সৃষ্টি হ'ব। কপাৰ কাৰ্বনেটৰ সংকেতটো হ'ল Cu3। আৰু এটা উদাহৰণ আমি সকলোৱে দেখি থকা, সেইটো হৈছে যে মামৰে ধৰা, যদি আমি লোহাত যদি লো কিবা পাত্ৰ বা লো কিবা বস্তু যদি আমি মুকলিকৈ সেমেকা জেগাত থৈ দিওঁ, তেতিয়া কি হয়, তাত মামৰে ধৰে। মামৰে ধৰাটো হৈছে এবিধ ৰঙচুৱা মুগা বৰণৰ পাতল তৰপ। ইয়াৰ সংকেতটো হৈছে, মামৰৰ সংকেতটো হৈছে Fe2O3 আৰু H2O, য'ত X হৈছে যিকোনো ধনাত্মক সংখ্যা। গতিকে এইটো হৈছে মামৰে ধৰে বাবে লোহাৰ যিটো যিকোনো বস্তুত কি হয়, মুগা পাতল বৰণীয়া ৰং বা পাতলত পাতল তৰপ পৰে। গতিকে এয়া হৈছে ধাতুৰ ক্ষয় হ'ব, এনেকৈ ধাতু ক্ষয় গৈ থাকে। কিন্তু এই ক্ষয় প্ৰতিৰোধ কৰাৰ বহুতকেইটা উপায় আছে। গতিকে কিছুমান উপায় হৈছে যে তাৰ ওপৰত আমি ৰং কৰিব পাৰোঁ, ৰং কৰিলে ধাতুৰ ক্ষয় কম হয়। তাৰপিছত আৰু এটা উপায় হৈছে তেল সনা, তেল সানিব পাৰি। গ্ৰীজ সনা, গ্ৰীজ সানিলেও ধাতুৰ, কাৰণ ধাতুৰ তেতিয়া পৃষ্ঠভাগ বতাহৰ সংস্পৰ্শলৈ নাহে। দস্তা লেপন, জিংকৰ এটা পাতল প্ৰলেপ দিয়া, ক্ৰমোপ্লেটিং, এনডকৰণ, শংকৰ ধাতু তৈয়াৰ কৰা ইত্যাদি পদ্ধতি ব্যৱহাৰ কৰা হয়। ইয়াৰ ভিতৰত আমি দুটা পদ্ধতিৰ বিষয়ে অলপ পঢ়িম। সেইটো হৈছে দস্তা লেপন আৰু আনটো হৈছে শংকৰ ধাতু। দস্তা লেপন হৈছে, ই হ'ল ষ্টীল আৰু লোট মামৰে নধৰিবৰ বাবে জিংকৰ আৱৰণ দিয়া এবিধ পদ্ধতি। ইয়াক সাধাৰণতে ষ্টীল, তীখা আৰু লোহাত প্ৰয়োগ কৰা হয়। ইয়াত কি কৰা হয়, ষ্টীল বা লো জিংকৰ গলিত জিংকৰ যিটো এটা দ্ৰৱ তাত ডুবাই ৰখা হয়, আৰু ডুবাই ৰাখিলে পিছত সেই যিটো ষ্টীলৰ বা লোহাৰ যিটো বস্তু তাৰ ওপৰত এটা জিংকৰ পাতল প্ৰলেপ পৰে আৰু ই কি কৰে, ই তাক ক্ষয়ৰ পৰা ৰক্ষা কৰে। গতিকে এনেদৰে দস্তা লেপন কৰা হয় আৰু ইয়াৰ ফলত কি হয়, ধাতুৰ ক্ষয় প্ৰতিৰোধ হয়। আৰু এটা অতিশয় ব্যৱহাৰ কৰা পদ্ধতি হৈছে শংকৰ ধাতু তৈয়াৰ। এতিয়া শংকৰ হৈছে কি, নামটোতে কয়, ই দুটা বা ততোধিক ধাতু নাইবা ধাতু আৰু অধাতুৰ সমসত্ব মিশ্ৰণ। গতিকে ইয়াক তৈয়াৰ কৰিবলৈ আমাক দুটা বা ততোধিক ধাতু লাগে, নাইবা ধাতু আৰু অধাতু লাগে। ইয়াৰ উদাহৰণ আমি ব্যৱহাৰ কৰি আছোঁ, এবিধ হৈছে ষ্টীল, তীখা। তীখা হৈছে আইৰণ আৰু কাৰ্বন, কাৰ্বন অধাতু, আইৰণ ধাতু। গতিকে কাৰ্বন আৰু আইৰণৰ সমসত্ব মিশ্ৰণ। আনহাতে ষ্টেইনলেছ ষ্টীল, যিটো আমি ৰন্ধন প্ৰকৰণত ব্যৱহাৰ কৰা যিবিলাক পাত্ৰ তাত দেখা যায় বা অন্য কিছুমান ঘৰুৱা সামগ্ৰীও দেখা যায়, সেই ষ্টেইনলেছ ষ্টীল অৰ্থাৎ দাগ নলগা ষ্টীল হৈছে আইৰণ, কাৰ্বন, কোবাল্ট আৰু নিকেল, এই চাৰিবিধ ধাতু আৰু অধাতুৰ মিশ্ৰণ। নেক্সট আমি চাওঁ ব্ৰঞ্জ। ব্ৰঞ্জৰ যথেষ্ট ব্যৱহাৰ কৰা হয়, ইয়াত
কি মূৰ্তি তৈয়াৰ কৰাত ব্যৱহাৰ কৰা হয়। তাৰ উপৰিও তোমালোকে অলিম্পিকত নিশ্চয় শুনিছা ব্ৰঞ্জৰ মেডেল দিয়া, গতিকে ব্ৰঞ্জ হৈছে কপাৰ আৰু টিনৰ এবিধ সংকৰ ধাতু, আৰু এবিধ ধাতু হৈছে ছোল্ডাৰ, ছোল্ডাৰিং কৰা নিশ্চয় শুনিছা, গতিকে ছোল্ডাৰ হৈছে লেড আৰু টিনৰ এবিধ সংকৰ ধাতু। গতিকে শংকৰ ধাতু ইয়াৰ কেইটামান উদাহৰণহে দিলোঁ, আৰু শংকৰ ধাতু বহুতখিনি আছে, কিছুমান শংকৰ ধাতু আনকি পাৰাও ব্যৱহাৰ কৰা হয়। যিবিলাক শংকৰ ধাতুত পাৰা ব্যৱহাৰ কৰা হয় সিহঁতক কোৱা হয় এমালগাম, গতিকে নামটো মনত ৰাখিবা পৰীক্ষাত আহে, সেই এমালগাম হ'ল পাৰা ব্যৱহাৰ কৰা শংকৰ ধাতু। গতিকে আজি আমি ধাতু আৰু অধাতু এই পাঠটোত বিভিন্ন বিষয় পঢ়িলোঁ, ধাতুৰ ভৌতিক ধৰ্ম, অধাতুৰ ভৌতিক ধৰ্ম, ধাতু আৰু অধাতুৰ ৰাসায়নিক ধৰ্ম, আৰু ধাতু কেনেকৈ আহৰণ কৰা হয়, কেনেকৈ শোধন কৰা হয়, তাৰ উপৰিও ধাতুৰ ক্ষয়ভৱন আৰু ধাতুৰ ক্ষয়ভৱন প্ৰতিৰোধ। গতিকে প্ৰতিটো বিষয় তোমালোকে কিতাপৰ সহায়ত মন পুতি পঢ়ি চাবা, আৰু এই ভিডিঅ'টোত যিবিলাক দৰকাৰী পইণ্ট পোৱা সেইবিলাক তোমালোকে টুকি ল'বা, লৈ পিছত কিতাপত থকা যিবিলাক প্ৰশ্ন দিয়া আছে, যিবিলাক অনুশীলনীৰ প্ৰশ্ন দিয়া আছে বা প্ৰশ্নাৱলীৰ প্ৰশ্ন দিয়া আছে, সেইবিলাক কৰিবলৈ এটেম্প্ট কৰিবা। গতিকে আজি আমাৰ ধাতুৰ অধাতুৰ পাঠটো আমি ইমানতে সামৰিছোঁ। ধন্যবাদ।